নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে তাজিবোৰ টেকন'লজি ইউটিউব চেনেল আজি পুৱা ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি শেষ থাকে বেল এখন প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যে প্ৰথমতে আপোনালোক সকলোকে ভোগালী বিষয়ৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি ৰাতিপুৱা প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে ক'ভিড প্ৰট'কলক বিৰোধিতা কৰা দল সংগঠনকো সমালোচনা হিমন্ত বিশ্ব শৰ্মাৰ একাংশ দল সংগঠনে জাতিটোক আৱেগিক কৰিছে ৰাতিটোৰ ভেলাঘৰত থাকি বিহু উদযাপন কৰিলে অসমীয়া যুৱক কভিডত আক্ৰান্ত হ'ব চৰকাৰৰ সিদ্ধান্তক বিৰোধিতা কৰা সংগঠনে যুৱকসকলে বেমাৰী হোৱাটো বিচাৰে নেকি অসমীয়া যুৱকক নিৰোগী কৰি ৰখাসকলক প্ৰকৃত অসম প্ৰেমী বিহুৰ নামত আৱেগৰ সৃষ্টি কৰি অসমীয়া যুৱকক ৰোগীৰ কৰিব বিচৰা সকলো অসম বিৰোধী এক জানুৱাৰীত ৰাজ্যত কভিডত আক্ৰান্তৰ সংখ্যা আছিল নব্বৈ জন কিন্তু আজি ৰাজ্যত আক্ৰান্তৰ সংখ্যা হৈছে তিনি হাজাৰ পাঁচশ জন এই দুয়োটাৰ মাজতে তুলনা হ'ব পাৰে নেকি ক'ভিড পৰিস্থিতি বেয়া হোৱাৰ বাবেই কঠোৰ সিদ্ধান্ত লোৱা হৈছে কঠোৰ নিয়ম নিদিলে অধিক লোক ক'ভিডত আক্ৰান্ত হ'ব বুলি ঘোষণা কৰা হৈছে তেতিয়া লকডাউন ঘোষণা কৰিবলৈ চৰকাৰ বাধ্য হ'ব যদিহে ক'ভিডত আক্ৰান্তৰ সংখ্যা লোক বেছি হয় তেন্তে চৰকাৰে লকডাউন ঘোষণা কৰিব বাধ্য হ'ব লকডাউন দিলে ৰাইজৰে অসুবিধা হয় সেইবাবে জনতাক জনতাই চৰকাৰক সহায় কৰিব লাগে ভোগালী বিহুৰ সতৰ্কতাৰ মাজেৰে উদযাপন কৰা আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ক'ভিডৰ সময়ত বিহু উদযাপন কৰাত সজাগৰ আহ্বান বুধবাৰৰ দিনটোত ৰাজ্যত ক'ভিডত প্ৰায় চাৰি হাজাৰ লোক আক্ৰান্ত হৈছিল ইপিনে দেশৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰীৰ জৰুৰী বৈঠক উৰুকা পালন কৰোঁতে কভিড প্ৰটকল মানি চলাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত আমাৰ হাতত পৰিছে এটা বিগ ব্ৰেকিং নিউজ এটা ভয়ংকৰ খবৰ পশ্চিমবংগত ভয়ংকৰ ৰে'ল দুৰ্ঘটনা কেইবা টুকুৰা হৈ গ'ল বিকানেৰ গুৱাহাটী এক্সপ্ৰে এক্সপ্ৰেছ বহু যাত্ৰীৰ মৃত্যু হোৱাৰ আশংকা পশ্চিমবংগত ভয়ংকৰ ৰে'ল দুৰ্ঘটনা বহু যাত্ৰীৰ মৃত্যু হোৱাৰ সন্দেহ লাইনচ্যত হৈ যায় বিকানেৰ গুৱাহাটী এক্সপ্ৰেছ স্থানীয় লোকে জনোৱা মতে বিয়লি হঠাৎ বিগত শব্দ শুনিবলৈ পায় তেওঁলোকে আৰু তাৰপিছতে ৰেলখনৰ কেইবাটাও ডবা লাইনচ্যত হোৱা দেখিবলৈ পায় জানিব পৰা মতে বিকানে গুৱাহাটী এক্সপ্ৰেছৰ ছটাকৈ ডবা লাইনচ্যুত হৈছে ইটো ডবাৰ ওপৰত উঠি গৈছে সিটো ডবা বিয়লি প্ৰায় পাঁচমান বজাত সংঘটিত হয় দুৰ্ঘটনাটো ঘটনাত কিমানজন মৃত্যু সাপটিছে সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল ৰেল লাইনত এতিয়াও পৰি আছে বহু লোক প্ৰাথমিক তথ্য অনুসৰি প্ৰযুক্তিগত কোনো ক্ৰুটিৰ ফলতে এই ঘটনা সংঘটিত হৈছে ইপিনে একেধাৰে দ্বিতীয় যুটত তিনি হাজাৰতকৈ অধিক লোক আক্ৰান্ত হৈছে কৰোণাত ৰাজ্যত দ্ৰুতগতিত সংক্ৰমিত হৈছে কভিড আক্ৰান্তৰ সংখ্যা তিনি হাজাৰ দুশ আঠত্ৰিছগৰাকী আক্ৰান্ত হ'ল ৰাজ্যত কভিডত চৌব্বিছ ঘণ্টাত সৰ্বাধিক আক্ৰান্ত কামৰূপ মেট্ৰ'ত এক হাজাৰ সত্তৰগৰাকী কভিডত আক্ৰান্ত হয় কামৰূপ মেট্ৰ'ত বিগত চৌব্বিছ ঘণ্টাত বৰ্তমান ৰাজ্যত পজিটিভিটিৰ হাৰ হৈছে সাত দশমিক আঠ সাত শতাংশ চৌব্বিছ ঘণ্টাত তিনিজনৰ মৃত্যু হৈছে কৰণাৰ তৃতীয় লহৰত সতৰ্কতাৰে আগবাঢ়িছে অসম বৈঠকত প্ৰধানমন্ত্ৰীক জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেশৰ কভিড পৰিস্থিতিক লৈ আজি সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে ভাৰ্চুৱেল বৈঠকত মিলিত হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও কৰণা পৰিস্থিতিক লৈ আয়োজন কৰা এই পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে বৈঠকৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেশত কৰণা তৃতীয় লহৰৰ সৈতে যুঁজিবলৈ প্ৰধানমন্ত্ৰী মোদীয়ে লোৱা পদক্ষেপৰ শলাগ লয় মোদীৰ মূল্যৱান পৰামৰ্শৰ লগতে সময়মতে ছয়শ সত্তৰ কোটি টকাৰ সাহায্য মুকলি দিয়াৰ বাবে অসমীয়া কভিড পৰিস্থিতিক বিশ্বাসৰ সৈতে চম্ভালিবলৈ আৰু স্বাস্থ্য খণ্ডৰ আন্তঃগাঁথনি উন্নত কৰিবলৈ সক্ষম হোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী শৰ্মাই ছ'চিয়েল মিডিয়াত দিয়া এটা প'ষ্টত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে মই তেওঁক আশস্ত কৰিছোঁ যে অসমৰ ক'ভিড তৃতীয় লহৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত সতৰ্কতাৰে আগবাঢ়িছে তেওঁকে জনা যে অসমত পঞ্চানব্বৈ শতাংশ লোকে কৰণা ভেকচিনৰ প্ৰথম পালি আৰু এসত্তৰ শতাংশ লোকে দ্বিতীয় পালি ভেকচিন গ্ৰহণ কৰিছে অসমৰ ক'ভিড পৰিস্থিতি বুজ লোৱাৰ বাবে মুখ্যমন্ত্ৰী শৰ্মাই প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ জ্ঞাপন কৰে কভিড সংক্ৰমণে শিখৰ চুবলৈ এতিয়াও বাকী জানুৱাৰী শেষতহে ৰাজ্যত ক'ভিড সংক্ৰমণে চুৱ শিখৰ জানুৱাৰী শেষৰ পৰা সংক্ৰমণ বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে দ্বিতীয়টো খবৰ হৈছে অসমত গঠন বা কৃষি আয়োগ ভোগালী বিহুৰ উৰুকাৰ দিনটোতে ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ভোগালী উৰুকা পোৱা ভাগতেই বাক্সা আৰু সৰ্বভোক ভ্ৰমণ কৰে মুখ্যমন্ত্ৰীয়ে ভোগালী বিহুৰ উৰুকাৰ দিনটোতে ব্যস্ত হৈ থাকিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভোগালী উৰুকাৰ পোৱা ভাগতে বাক্সা আৰু সৰ্বোক ভ্ৰমণ কৰে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে বাক্সা জিলা নৱদিহিৰাত কৃষি বন আৰু জৈৱ বৈচিত্ৰ মহাবিদ্যালয় আৰু উলোমৰা সংৰক্ষণ গৱেষণা আৰু পৰিৱেশ পৰ্যটন ক্ষেত্ৰৰ আধাৰশিলা স্থাপন আৰু দুহেজাৰ একৈছ আৰু বাইছ বৰ্ষৰ এম জি এনৰেকা পুঁজিৰ নিৰ্মিত এশ সাতটা অংগনবাড়ী কেন্দ্ৰ উদ্বোধন কৰে কৃষি বাণিজ্যৰ উন্নয়নৰ দিশত চৰকাৰে যথোপনাস্তি চেষ্টা চলোৱাৰ কথা প্ৰকাশ কৰি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই অসমত বাণিজ্যিক কৃষি উৎপাদনৰ বিকল্প অন্বেষণ কৰিবলৈ বিশেষজ্ঞসকলৰ সৈতে এখন কৃষি আয়োগ গঠন কৰা বুলি সদৰি কৰে ৰাজ্য চৰকাৰে চাফাগুৰি অঞ্চলত নদী খহনে সুৰক্ষাৰ বাবে আঁচনি গ্ৰহণ কৰাৰ বাবে মাটি সংৰক্ষণ বিভাগক বৰ্তিত পুঁজি আৱণ্টন কৰিবলৈ আগবাঢ়িছে লগতে কেন্দ্ৰীয় চৰকাৰ আৰু বি টি আৰ প্ৰশাসনৰ সৈতে আলোচনা কৰি নৱদিহিৰা অঞ্চলৰ এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ কৃষি প্ৰতিষ্ঠান স্থাপনৰো অন্বেষণ কৰি থকাৰ কথাও মুখ্যমন্ত্ৰীয়ে ব্যক্ত কৰে বি পি এফ দল নিশেষ হোৱাকৈ মই নিবিচাৰোঁ হাগ্ৰামা মহিলাৰী বা মাঘ বিহুৰ শুভেচ্ছা চাচি কোনে ক'লে এই কথা বি টি চি প্ৰধান প্ৰমোদ বড়োৱে বি টি চি বাসীৰ লগতে বি পি এফ দলৰ মুৰব্বী হাগ্ৰামা মহিলাৰীক মাঘ বিহুৰ শুভেচ্ছা জনাই কয় যে তেওঁক বি পি এফ দলটো নিশেষ হৈ যোৱাটো সেইটো নিবিচাৰে প্ৰমোদ বড়োৱে কয় বি পি এফ দলটো নিশেষ হোৱাটো মই নিবিচাৰোঁ যিজনে কাম কৰিব তেনে ফল পাবই মই হাগ্ৰামা মহিলাৰীৰ ডাঙৰীয়াক ভোগালী বিহুৰ আৰু উৰুকাৰ শুভেচ্ছা জনাইছোঁ লগতে তেখেতৰ সতীৰ্থসকলকো বিহুৰ শুভেচ্ছা জনাইছোঁ উল্লেখ যে বি পি এফৰ তিনিজন বিধায়ক শাসকীয় পক্ষত চামিল হ'লে বি পি এফ দলৰ কেনে অৱস্থা হ'ব বুলি সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত বি টি চিৰ প্ৰধান প্ৰমোদ বড়োৱে এইদৰে কয় সোমবাৰে কোকৰাঝাৰস্থিত জিলাৰ গোসাঁইগাঁও মহকুমাৰ হাব্ৰুবিলস্থস্থিত নেপালপাৰাত এছ অ' পি ডি এছ অ' পি ডিৰ অধীনত দুই কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব লগা হস্ততঁট বস্ত্ৰশিল্প অধীক্ষকৰ কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰে বি টিচিৰ প্ৰধান প্ৰমোদ বৰুৱাই বি টি চিৰ প্ৰধানগৰাকীয়ে বি টি চি বাসীক মাঘ বিহুৰ উৰুকা শুভেচ্ছা জ্ঞাপন কৰে কেবিনেটত কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল নিবনুৱাৰ বাবে কি কি সুখবৰ আছে এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা ৰাজ্যিক কেবিনেটত ভালেকেই এতিয়া গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেট হোৱা সিদ্ধান্ত অনুসৰি চৰকাৰে এক লাখ চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি অংশ হিচাপে ৰাজ্যৰ বিভিন্ন পাব্লিক ৱৰ্ক স্পট বিভাগত খালী হৈ থকা ছশ এঘাৰটা পদ পূৰণ সিদ্ধান্ত গ্ৰহণ কৰা হয় ইয়াৰোপৰি ৰাজ্যৰ প্ৰাদেশিকতা আৰু মডেল মহাবিদ্যালয়সমূহত খালী হৈ থকা সাতশ তিয়াল্লিছটা সহকাৰী অধ্যাপক আৰু দুশ তেত্ৰিছটা তৃতীয় বৰ্গৰ পদ আৰু পাঁচশ চৌব্বিছটা চতুৰ্থ বৰ্গৰ পদ পূৰণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হয় আনহাতে ৰাজ্যৰ পৌৰ নিগমৰ নিৰ্বাচন বেলট পেপাৰ পৰিৱৰ্তে ই ভি এম মেচিন ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো সিদ্ধান্ত গ্ৰহণ কৰা হয় নতুনকৈ গঠিত বজালী জিলাৰ বজালী জিলা পৰিষদৰ গঠনৰ ক্ষেত্ৰতো হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠক কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় বিজুলীৰ মূল্য হ্ৰাস কৰাৰ ক্ষেত্ৰতো কেবিনেট সিদ্ধান্ত লোৱা হয় ৰাজ্যৰ হস্তশিল্প হস্তত শিল্প অধিক সমৃদ্ধিশালী কৰাৰ প্ৰসংগতো ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰে পুনৰ টুল গেট বন্ধ কৰাৰ দাবী অখিল গগৈ ক'লে কেইদিনৰ পিছত ৰাইজে ওলাই আহি টুল গেট ভাঙিব ভোগালী বিহুত কভিড বিধিৰ সময় সলনিৰ বাবে চৰকাৰক ধন্যবাদ জনালে শিৱসাগৰৰ বিধায়ক অখিল গগৈ সকলোকে ক'ভিড বিধি পালন কৰি বিহু উদযাপন কৰিবলৈ আহ্বান বিধায়কজনৰ ক'ভিডক লৈ অখিল গগৈয়ে কয় যে অসমত ক'ভিডৰ সংক্ৰমণ বৃদ্ধিৰ বাবে চৰকাৰে দায়ী মুখ্যমন্ত্ৰীৰ কথা এতিয়া আইন ক'ভিডৰ বিধি প্ৰণয়নৰ বাবে বিশেষজ্ঞ কমিটিৰ প্ৰয়োজন মুখ্যমন্ত্ৰীয়ে সকলো বিষয়তে মাত মাতে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবেও মুখ্যমন্ত্ৰীয়ে কয় ক'ভিডৰ এছ অপি সন্দৰ্ভতো মুখ্যমন্ত্ৰীয়ে মন্তব্য দিয়ে অসমীয়া উৎসৱক লৈ কাকো খেলা নকৰিবলৈ আহ্বান অখিল গগৈ চৰকাৰে কভিডসৃষ্ট পৰিৱেশত মানুহক সহায় কৰাৰ কোনো আঁচনি বৰ্তমান নাই বুলি মন্তব্য কৰি শিৱসাগৰ বিধায়কগৰাকীয়ে কয় যে চৰকাৰৰ বৰ্তমান দেউলীয়া অৱস্থা কংগ্ৰেছ হাইকামাণ্ড আৰু পাঞ্জাৱ চৰকাৰে মিলি প্ৰধানমন্ত্ৰী মোদীক হত্যাৰ পৰিকল্পনা কৰিছিল বিস্ফোৰক অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিবাদ কৰা লোকসকলক কোনো কৃষক বা অ কোনো লোক নাছিল তেওঁলোক সম্পূৰ্ণভাৱে পৰিকল্পিতভাৱে অনা হৈছিল প্ৰধানমন্ত্ৰী সুৰক্ষাৰ বাবে কোনো ব্যৱস্থা লোৱা নাছিল পাঞ্জাৱ চৰকাৰে পাঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে কভিডৰ শংকাত প্ৰধানমন্ত্ৰীক আদৰিব নোযোৱা বুলিও মন্তব্য কৰিছে এনে মন্তব্য সঁচাকৈ ভয়ংকৰ কংগ্ৰেছৰ হাইকামাণ্ড আৰু পাঞ্জাৱ চৰকাৰে মিলি প্ৰধানমন্ত্ৰী মোদীক হত্যাৰ পৰিকল্পনা কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নহয় কংগ্ৰেছ হাইকামাণ্ডো জড়িত আছে বুধবাৰে সংবাদমেল সম্বোধন কৰি এই বিস্ফোৰক অভিযোগ কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখযোগ্য যে যোৱা বুধবাৰে পাঞ্জাৱ ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰীৰ কণভৰ সন্মুখত একাংশ আন্দোলনকাৰীয়ে পথ অৱৰোধ কৰিছিল ফলত প্ৰায় বিছ মিনিট ধৰি মাজ বটতে আৱদ্ধ হৈ পৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে অৱশেষত তেওঁৰ নিজৰ জনসভালৈ নোযোৱাকৈ ভাটি ভাটিণ্টা বিমানবন্দৰ হৈ দিল্লীলৈ উভতি যাবলৈ বাধ্য হৈছিল আনকি যোৱাৰ সময়ত বিমান বন্দৰত কোনোমতে জীৱন বচাই উভতি আহিল বুলিও মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে এই ঘটনাক লৈ এতিয়া তীব্ৰ এতিয়াও অব্যাহত আছে ক্ৰীড়া প্ৰতিক্ৰিয়া তুলপাৰলৈ লাগিছে দেশৰ ৰাজনীতি বিজেপিয়ে তীব্ৰ ভাষাৰে পাঞ্জাৱ চৰকাৰক নিন্দা কৰাৰ বিপৰীতে বিৰোধী মন্তব্য কৰিছে যে জনসভা মানুহক সেৰেঙা উপস্থিতিৰ কথা জানিব পাৰি এই নাটক ৰচনা কৰিলে প্ৰধানমন্ত্ৰীয়ে এতিয়া ঘটনাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেলত লগতে কয় যে ভাৰতীয় জনতা পাৰ্টীয়ে এই ঘটনাৰ ওপৰত সঠিক তদন্তৰ দাবী কৰিছোঁ ভাৰতৰ প্ৰতিগৰাকী নাগৰিকে এই ঘটনা হিচাপে নিশ্চিতভাৱে দিব পাঞ্জাৱৰ মুখ্যমন্ত্ৰীক এই ঘটনাৰ বাবে গ্ৰেপ্তাৰ কৰিব লাগে দেশৰ প্ৰধানমন্ত্ৰীয়ে এখন ৰাজ্যতে আহিব ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে হত্যাৰ ষড়যন্ত্ৰ কৰিব এয়া কিদৰে হ'ব প্ৰধানমন্ত্ৰীৰ সুৰক্ষাৰ দায়িত্বত নিৰ্দিষ্ট ৰাজ্যখনৰ থাকিব ইফালে এই ঘটনা সম্পূৰ্ণ পূৰ্ব পৰিকল্পিত আছিল বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে হিমন্ত বিশ্ব শৰ্মাক জনায় যে যোৱা পাঁচ জানুৱাৰীত এই ঘটনা পৰিকল্পনা কৰা হৈছিল এটা বিশেষ চেনেলৰ ষ্ট্ৰিং অপাৰেচনৰ এই কথা প্ৰকাশ পাইছে